গৰাখহনীয়াৰ ফলতে হাজাৰ হাজাৰ মানুহ গৃহহীন হোৱাৰ পিছত বিভিন্ন আশ্ৰয়স্থল তেওঁলোকে বিভিন্ন ঠাই বাছি লয় আৰু তাৰ ফলত তেওঁলোকে নিজৰ জন্মস্থান পৰা গুচি যাবৰ ফলত বহুত ঠাইত তেওঁলোকে দুৰ্ঘটনাৰ সন্মুখীন হ'বলগা হৈছে। সেইকাৰণে আমি চৰকাৰক বাৰে বাৰে দাবী উত্থাপন কৰি আছোঁ যে বান সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে আৰু বান সমস্যাটোৰ এটা স্থায়ী সমাধান লাগে আৰু এই অঞ্চলবিলাক ৰক্ষা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেতিয়াহ'লে এই মানুহবিলাক এনেকুৱা সমস্যাত নুভুগিব আৰু এনেকুৱা সমস্যাত ভোগাৰ কাৰণেই হৈছে গৰাখহনীয়া। দেখিছোঁ যে ৰাইজে প্ৰতিবাদ কৰিছে, আমি আপোনালোকৰ পৰাও গম পাইছোঁ যে স্থানীয় সাংসদগৰাকী অহা নাই। গতিকে এই মুহূৰ্তত এই দুৰ্যোগৰ সময়ত যদি সাংসদগৰাকী ৰাইজৰ কাষত থিয় নহয়, ৰাইজৰ ভোট লৈ প্ৰতিনিধি হৈছে, ৰাইজৰ আৱেগ অনুভূতি লৈ তেওঁলোকে ভোট লৈ তেওঁলোকে সাংসদত গৈছে, গতিকে এই মুহূৰ্তত যদি বিপদৰ সময়ত যদি তেওঁলোকে আমাৰ কাষত থিয় নহয়, আহিবলগীয়া দিনবিলাকত নিশ্চিতভাৱে ৰাইজে আব্দুল খালেক ডাঙৰীয়া ক'ত ৰাখিব লাগে ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব। বৰ মৰ্মান্তিক এই বাঁছবাৰী, বঙাইগাঁও জিলাৰ এই বাঁছবাৰী অঞ্চলটো আজি কেইবাদিনৰ নেৰানে পৰা বৰষুণ আৰু আই নদীৰ বাঢ়নি পানীয়ে প্ৰায় 500তকৈ অধিক পৰিয়াল ইতিমধ্যে আই নদীৰ বুকুত জাগ হৈছে। আজি কেইবা হাজাৰ পৰিয়াল আজি গৃহহীন হৈ আছে, আজি কেইবা হাজাৰ মানুহ আজি আশ্ৰয় শিবিৰত আছে। আৰু বিশেষকৈ আপোনালোকে চাই আছে, দেখিছে ৰাতি কাম চলি আছে, এই গৰাখহনীয়া যদি ৰোধ কৰিব পৰা নাযায় তেনেহ'লে বঙাইগাঁও জিলাৰ মানচিত্ৰৰ পৰা এই বাঁছবাৰী ভাণ্ডাৰ অঞ্চলবিলাক নোহোৱা হৈ যাব। গতিকে আমি আজি দেখিছোঁ যে চৰকাৰৰ ফালৰ পৰা আমি আহ্বান জনাইছোঁ, আজি জিলা প্ৰশাসনে কাম চলাই ৰাখিছে, কিন্তু কিমান দূৰ সম্ভৱ হ'ব এইটো গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত এইটো সময়ে ক'ব। গতিকে জিলা প্ৰশাসন যিহেতু সম্পূৰ্ণভাৱে লাগি আছে, ৰাইজ স্থানীয় ৰাইজ লাগি আছে বা সকলোৱে ইয়াত সহযোগিতা কৰিছে, আমি চৰকাৰলৈ এটাই আহ্বান জনাম যে আৰু আধুনিক পদ্ধতিৰে যদি কিবা কৰিব পৰা যায়, কাৰণ এই যদি এইটো ৰোধ কৰিব পৰা নাযায়, মই বাৰে বাৰে কৈছোঁ যে ইয়াত হাজাৰ হাজাৰ পৰিয়াল কিন্তু ইয়াৰ পৰা গৃহহীন হৈ যাব আৰু বঙাইগাঁৱৰ মানচিত্ৰৰ পৰা এই অঞ্চলবিলাক নোহোৱা হৈ যাব। গৰাখহনীয়াৰ ফলতে হাজাৰ হাজাৰ মানুহ গৃহহীন হোৱাৰ পিছত বিভিন্ন আশ্ৰয়স্থল তেওঁলোকে বিভিন্ন ঠাই বাছি লয় আৰু তাৰ ফলত তেওঁলোকে নিজৰ জন্মস্থান পৰা গুচি যাবৰ ফলত বহুত ঠাইত তেওঁলোকে দুৰ্ঘটনাৰ সন্মুখীন হ'বলগা হৈছে। সেইকাৰণে আমি চৰকাৰক বাৰে বাৰে দাবী উত্থাপন কৰি আছোঁ যে বান সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে আৰু বান সমস্যাটোৰ এটা স্থায়ী সমাধান লাগে আৰু এই অঞ্চলবিলাক ৰক্ষা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। তেতিয়াহ'লে এই মানুহবিলাক এনেকুৱা সমস্যাত নুভুগিব আৰু এনেকুৱা সমস্যাত ভোগাৰ কাৰণেই হৈছে গৰাখহনীয়া। দেখিছোঁ যে ৰাইজে প্ৰতিবাদ কৰিছে, আমি আপোনালোকৰ পৰাও গম পাইছোঁ যে স্থানীয় সাংসদগৰাকী অহা নাই। গতিকে এই মুহূৰ্তত এই দুৰ্যোগৰ সময়ত যদি সাংসদগৰাকী ৰাইজৰ কাষত থিয় নহয়, ৰাইজৰ ভোট লৈ প্ৰতিনিধি হৈছে, ৰাইজৰ আৱেগ অনুভূতি লৈ তেওঁলোকে ভোট লৈ তেওঁলোকে সাংসদত গৈছে, গতিকে এই মুহূৰ্তত যদি বিপদৰ সময়ত যদি তেওঁলোকে আমাৰ কাষত থিয় নহয়, আহিবলগীয়া দিনবিলাকত নিশ্চিতভাৱে ৰাইজে আব্দুল খালেক ডাঙৰীয়া ক'ত ৰাখিব লাগে ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিব। বৰ মৰ্মান্তিক এই বাঁছবাৰী, বঙাইগাঁও জিলাৰ এই বাঁছবাৰী অঞ্চলটো আজি কেইবাদিনৰ নেৰানে পৰা বৰষুণ আৰু আই নদীৰ বাঢ়নি পানীয়ে প্ৰায় 500তকৈ অধিক পৰিয়াল ইতিমধ্যে আই নদীৰ বুকুত জাগ হৈছে। আজি কেইবা হাজাৰ পৰিয়াল আজি গৃহহীন হৈ আছে, আজি কেইবা হাজাৰ মানুহ আজি আশ্ৰয় শিবিৰত আছে। আৰু বিশেষকৈ আপোনালোকে চাই আছে, দেখিছে ৰাতি কাম চলি আছে, এই গৰাখহনীয়া যদি ৰোধ কৰিব পৰা নাযায় তেনেহ'লে বঙাইগাঁও জিলাৰ মানচিত্ৰৰ পৰা এই বাঁছবাৰী ভাণ্ডাৰ অঞ্চলবিলাক নোহোৱা হৈ যাব। গতিকে আমি আজি দেখিছোঁ যে চৰকাৰৰ ফালৰ পৰাও আমি আহ্বান জনাইছোঁ, আজি জিলা প্ৰশাসনে কাম চলাই ৰাখিছে, কিন্তু কিমান দূৰ সম্ভৱ হ'ব এইটো গৰাখহনীয়া ৰোধ কৰাৰ ক্ষেত্ৰত এইটো সময়ে ক'ব। গতিকে জিলা প্ৰশাসন যিহেতু সম্পূৰ্ণভাৱে লাগি আছে, ৰাইজ স্থানীয় ৰাইজ লাগি আছে বা সকলোৱে ইয়াত সহযোগিতা কৰিছে, আমি চৰকাৰলৈ এটাই আহ্বান জনাম যে আৰু আধুনিক পদ্ধতিৰে যদি কিবা কৰিব পৰা যায়, কাৰণ এই যদি এইটো ৰোধ কৰিব পৰা নাযায়, মই বাৰে বাৰে কৈছোঁ যে ইয়াত হাজাৰ হাজাৰ পৰিয়াল কিন্তু ইয়াৰ পৰা গৃহহীন হৈ যাব আৰু বঙাইগাঁৱৰ মানচিত্ৰৰ পৰা এই অঞ্চলবিলাক নোহোৱা হৈ যাব।